নমস্কাৰ ডিজিটেল গৰিলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছো। আজি আপোনালোকৰ সন্মুখলৈ পুনৰ লৈ আহিছো আন এটি ভিডিঅ'। আহকচোন আমি সকলোৱে মিলি ভিডিঅ'টো উপভোগ কৰোঁ। Thank you.
আজিৰ ভিডিঅ'টো ইমানেই আছিল। আশা কৰোঁ সকলোৱে ভিডিঅ'টো চাই ভাল পাইছে, তেন্তে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু আমাৰ এই ডিজিটেল গ্লৰি চেনেলটো ছাবস্ক্রাইব কৰিব। ধন্যবাদ।